চাওক মই দুহেজাৰ ষোল্ল চনৰ পৰা তিনিচুকীয়া জিলালৈ আহিছোঁ বিভিন্ন সামাজিক কামৰ বাবে আহিছোঁ মানৱ অধিকাৰ ৰিলেটেড কামত আহিছোঁ এইবাৰ মই অলপতে আহি গ'লোঁ ড্ৰাগছৰ বিৰুদ্ধে ইয়াত অভিযান মানে জনজাগৰণ অভিযান চলোৱা হ'ল আৰু মহিলা সবলীকৰণ আৰু যুৱ প্ৰজন্মৰ কাৰণে কাম কৰা হ'ল তেতিয়া মই ভাবিলোঁ যে হলৌ বান্দৰ মই মাজতে এবাৰ আহি চাইছিলোঁ মই চাওক প্ৰকৃতিৰ লগত মই থাকি ভাল পাওঁ চৰাই চিৰিকটি এনেকুৱা যিসমূহ প্ৰকৃতিৰ আছে যাক আমি ৱাইল্ড লাইফ বুলি কওঁ বন্য জীৱ জন্তু এইবিলাকৰ প্ৰতি মৰম আছে কিন্তু এইটো মই কেতিয়াও মই প্ৰকাশ নকৰোঁ বাহিৰত নেদেখুৱাওঁ কিন্তু বহুতে মোক কয় যে আপুনি মানে জীৱ জন্তু ইমান মৰম কৰে এই মেছেজটো যাব লাগে কাৰণ মই এজন দেশৰ বিভিন্ন প্ৰান্তত কাম যিহেতু কৰোঁ সামাজিক কাম কৰোঁ আজি চৌবিছ বছৰে কৰি আহিছোঁ মানৱ অধিকাৰ আৰু সামাজিক কাম যদি মোক আনসকলে লোক মানে বহুতে কৈছে বা বহু সংবাদ মাধ্যমৰ বন্ধুসকলেও কৈছে যে আপুনি যে প্ৰকৃতি গছ লতা এইবিলাক ভাল পায় তেওঁলোকৰ কাৰণে কাম কৰে বিভিন্ন সময়ত এই মেছেজটো যদি লগতে যায় তেতিয়া কি হ'ব সমাজখন আৰু ভাল হ'ব বুলি কৈছে সুন্দৰ হ'ব আৰু বেলেগ যিসকল লোকে আহিব বিচাৰে এনেকুৱা অঞ্চললৈ আহিব এটা শুভ বাৰ্তা যাব আৰু বন্য জীৱ জন্তুৰ প্ৰতি মানুহৰ আৰু দায়িত্ব বাঢ়িব সচেতন হ'ব সেইকাৰণে মই আজি আকৌ পুনৰ আহিলোঁ আৰু আপোনালোকৰ মাধ্যমৰ যোগেদি মই জনাব বিচাৰোঁ যে বন্যপ্ৰাণীক আমি সকলোৱে সুৰক্ষা দিয়া উচিত এই পৰিয়ালটোৱে এই ঘৰখনে যেনেকৈ এওঁলোকক সুৰক্ষা দিছে মৰম দিছে সেই মৰমৰ কাৰণে তেওঁলোকে বাৰে বাৰে ইয়ালৈ আহিছে গতিকে আমি আমাৰ প্ৰকৃতিৰ এই বন্যপ্ৰাণীসমূহক আমাৰ সুৰক্ষা কৰি ৰখাটো আমাৰ এটা দায়িত্ব হয়